খহি নিহত এজন লোক জিএমচিএছত মৃত্যু নাৰায়ণ সাহা নামৰ লোকজনৰ ঘৰৰ ওপৰতে খহি পৰিছিল পাহৰ কেইবাটাও শিল মাটি খান্দি উলিয়ালে নাৰায়ণ সাহা নামৰ লোকজনক সংকটজনক অৱস্থাত জিএমচিএছত ভৰ্তি কৰা হৈছিল যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে দীপৰ বিলৰ সমীপৰ গণেশ মন্দিৰত ভূমিস্খলন পাহাৰ খহি এঘৰত পৰিল প্ৰকাণ্ড শিল ভূমিস্খলনৰ ফলত আহত নিৰ্মল দাস নামৰ এজন লোক মুখলধাৰ বৰষুণৰ ফলত সংঘটিত হয় ভয়াৱহ ভূমিস্খলনৰ ঘটনা উজনি নামনিত বানৰ সংঘাৰীৰো বিগত কেইবাদিনো ধৰি হোৱা বৰষুণৰ বাবে ফেনে ফুটুকাই বাঢ়িছে প্ৰতিটো নৈ উপনৈ প্ৰতিখন নৈ জলস্তৰ বৃদ্ধি পোৱা ঠায়ে ঠায়ে প্ৰলয়ংকাৰী বানৰ সৃষ্টি হৈছে লখিমপুৰ নিমকৈ ৰঙানদী প্ৰকল্পৰ পানী এৰি দিয়াত বিভীষিকাৰ সৃষ্টি বানত প্লাবিত কেইবাখনো গাঁও বানৰ বাবে লখিমপুৰত হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে ৰাজ্যৰ অন্যান্য প্ৰান্ততো সৃষ্টি হৈছে প্ৰলয়ৰ বানৰ বাবে ঠায়ে ঠায়ে অবৰ্ণনীয় পৰিস্থিতি বানৰ পৰা পৰিত্ৰাণ পাবলৈ ওখ ঠাইত আশ্ৰয় বানাক্ৰান্ত লোকৰ খাদ্য খোৱা পানীৰ তীব্ৰ সমস্যাত ভুগিছে বানাক্ৰান্ত লোক আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ বাবে খাদ্যৰ ব্যৱস্থা কৰিছে যদিও বহু শিবিৰত পৰ্যাপ্ত খাদ্য খোৱা পানী নোপোৱাৰ অভিযোগ উত্থাপন আমি ৰাতি সেই কি কয় দেওবাৰ দিন ৰাতি মানে পানী বাঢ়িবলৈ ধৰিছে আৰু সেই তাৰপিছত মোৰ এখন মানে হেৰি সমবায় সমিতিৰ এখন দোকান আছে এই দোকানত ৪৪ কুইণ্টেল চাউল মই উঠাই আনিছোঁ আৰু দিনত আৰু ৰাতিয়ে সব চাউল তিতি গৈছে নেকি সব চাউল তিতি গৈছে লখিমপুৰত অব্যাহত বানৰ তাণ্ডৱ প্ৰলয়ংকাৰী বানত আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে বানাক্ৰান্ত অঞ্চলত উপস্থিত এছডিআৰএফৰ জোৱান বানত আবদ্ধ লোকসকলক সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰিছে এছডিআৰএফৰ জোৱানে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে কাজিৰঙাতো বানৰ আশংকা সম্ভাৱ্য বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণী নিৰাপত্তাৰ বাবে সাজু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বানৰ সময়ত কৰ্তব্য পালনৰ বাবে বন শিবিৰসমূহত হাতনাও যোগান ধৰা হৈছে প্ৰতিটো ৰেঞ্জতে সাজু কৰি ৰখা হৈছে স্পীড বট পদ্ধতি বট যান বাহনৰ গতি নিয়ন্ত্ৰণৰ বাবে ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বেৰিকেডৰ ব্যৱস্থা কৰিছে বন বিভাগে আনহাতে টাইম কাৰ্ড প্ৰবন্ধন কৰাৰ লগতে প্ৰয়োজন সাপেক্ষে নিৰ্দিষ্ট গতিত কনভয় কৰি যান বাহনসমূহ আহ-যাহ কৰাৰ ব্যৱস্থা লোৱা হ'ব বুলি প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কৃত্ৰিম বানত আজি ডুব গৈছে বোকাখাট পৌৰসভাৰ ৪ নম্বৰ ৱাৰ্ড কৃত্ৰিম বানত ৱাৰ্ডটোৰ প্ৰায়বোৰ পৰিয়াল জলবন্দী বহুসংখ্যক লোকৰ ঘৰৰ ভিতৰতো সোমাইছে পানী জলবন্দী লোকসকলৰ মাজত বোকাখাট মহকুমা প্ৰশাসনে খাদ্য সামগ্ৰী বিতৰণ কৰিছে নিৰানৈপৰা বৰষুণৰ ফলত গহপুৰৰ বশিষ্ঠপুৰত অপৰিৱৰ্তিত বান ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ লোৱা চেঁচা নৈৰ বাঢ়নি পানী ভয়াৱহ বানে দুৰ্বিষহ কৰি তুলিছে বশিষ্ঠপুৰবাসী ৰাইজৰ জীৱন চেঁচানৈৰ বাঢ়নি পানীৰ ফলত অঞ্চলটোত বসবাস কৰা বহু পৰিয়ালৰ ঘৰবাৰী ভঁৰাল গোহালি বাটপথ সকলো এতিয়া পানীৰ তলত পেটৰ ক্ষুধা নিবাৰণৰ বাবে এমুঠি অন্ন ৰান্ধি খাবলৈ ওখ স্থান নাইকিয়া হৈ পৰিছে এই সকলো লোকৰ বাবে মঙলবাৰৰ পৰা ৰাজ্যত অব্যাহত বৰষুণ মঙলবাৰৰ পৰা অহা নিৰানৈপৰা বৰষুণৰ ফলত বিপৰ্যস্ত স্বাভাৱিক জনজীৱন বৃষ্টিপাতৰ ফলত ফেনে ফুটুকাই বাঢ়িছে নৈ উপনৈ জলপৃষ্ঠ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে আগন্তুক 5 দিনলৈ অব্যাহত থাকিব বৰষুণ अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा में हम लोग एक्सपेक्ट कर रहे हैं कि 5 दिन जो है पूरे रीजन में वाइड स्प्रेड रेनफॉल होने की संभावना है और इस दौरान काफ़ी कुछ क्षेत्रों में अधिक रेनफॉल भी हो सकता है মঙলবাৰৰ পৰা হোৱা নিৰানৈপৰা বৰষুণৰ ফলত মহানগৰীৰ ভিন্ন প্ৰান্তৰ সৃষ্টি হৈছে কৃত্ৰিম বানত বুৰ গৈছে অনিল নগৰ নবীন নগৰকে ধৰি মহানগৰীৰ বহুকেইটা অঞ্চল বানৰ মাজত আবদ্ধ বানাক্ৰান্তসকলৰ মাজত হাহাকাৰ পৰিস্থিতি জটিল ৰূপ ধাৰণ মাজুলীৰ বান পৰিস্থিতিৰ নিৰানৈপৰা বৰষুণৰ ফলত ফেনে ফুটুকাই বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বানত বুৰিল কমলাবাৰী ফেৰীঘাট অনিৰ্দিষ্ট কাললৈ বন্ধ নিমাতী মাজুলীৰ সকলো ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ বাবে বহিৰ্বিশ্বীয় যোগাযোগ বিচ্ছিন্ন স্থানান্তৰিত কৰা হৈছে কমলাবাৰী ফেৰীঘাটৰ দোকান বজাৰ সমান্তৰালকৈ অৰ্ধশতাধিক গাঁও এতিয়াও বানৰ কবলত ডিব্ৰুগড়ত কৃত্ৰিম বান নিৰানৈপৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হৈছে বানৰ বৰষুণৰ বাবে ডিব্ৰুগড় চহৰত স্বাভাৱিক জনজীৱন ব্যাহত গেট খুলিলে কাৰ্বি-লাংপি জলবিদ্যুৎ প্ৰকল্পৰ কাৰ্বি-লাংপি নদীৰ ওপৰত 3খনকৈ গেট খুলিলে প্ৰকল্প কৰ্তৃপক্ষই নিৰানৈপৰা বৰষুণৰ ফলত কাৰ্বি-লাংপি নৈ জলস্তৰ বৃদ্ধি কাৰ্বি আংলং প্ৰশাসনে জনালে এই কথা নৈপৰা ৰাজ্য সষ্টম হৈ থাকিবলৈ আহ্বান প্ৰশাসনৰ
কোকৰাঝাৰ গংগা নৈৰ ভয়ংকৰ খহনীয়া নেৰানেপেৰা বৰষুণৰ ফলত ফেনে পুতুকাই বাঢ়িছে গংগা নৈ জলস্তৰ বৃদ্ধি পোৱা চিকাৰবাৰী সূৰ্যকাটা অঞ্চলৰ সৃষ্টি হৈছে ভয়ংকৰ খহনীয়া নৈত জাহ গৈছে পথৰ আধা অংশ অতি সোনকালে নৈত জাহ যাব পথটোৰ ফলত বানত প্লাবিত হ'ব বিস্তীৰ্ণ অঞ্চল ৰাজ্যত সংঘাৰী ৰূপ ধাৰণ কৰিছে জাপানীজ এনকেফেলাইটিছে মহামাৰী ৰূপ লোৱা জাপানীজ এনকেফেলাইটিছত বৰ্তমানলৈ ৰাজ্যত মৃত্যু হৈছে 59 জন লোক চৰকাৰী তথ্যত প্ৰকাশ কৰা মতে ৰাজ্যৰ ভিন্ন জিলাত এই মহাব্যাধিত আক্ৰান্ত হৈছে 238 জন ৰাজ্যৰ 26খন জিলাত সংঘাৰী ৰূপ লৈছে জাপানীজ এনকেফেলাইটিছে লখিমপুৰত বানৰ সমান্তৰালকৈ অব্যাহত আছে জাপানীজ এনকেফেলাইটিছৰ সংহাৰ বানত ডুব গৈ থকাৰ মাজতে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এগৰাকী মহিলা স্বাস্থ্য বিভাগে খবৰ নোলোৱাৰ অভিযোগ বৰ্ণাঢ্য ৰোগৰ প্ৰতিৰোধৰ বাবে স্বাস্থ্য মন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতো তৎপৰ বিভাগীয় চিকিৎসক কৰ্মচাৰী জিলাই জিলাই উপায়ুক্তৰ অধ্যক্ষতাত অনুষ্ঠিত হৈছে বৈঠক গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত জাপানীজ এনকেফেলাইটিছ ৰোধৰ বাবে স্থাপন কৰা হৈছে ৰাজ্যিক হেডকোৱাৰ্টাৰ সামান্য জ্বৰ হ'লেও ৰাজ্যবাসীক চিকিৎসকৰ পৰামৰ্শ ল'বলৈ আহ্বান জনাইছে স্বাস্থ্য বিভাগে কাৰ্বি পাহাৰতো জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ এইবাৰ জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত বকলীয়া ঘাটৰ এগৰাকী টেট শিক্ষক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত অভিষেক তিৱাৰী নামৰ টেট শিক্ষকগৰাকী হালধীয়া টিকাৰ গোৱালপাৰা জিলাৰ জাপানীজ এনকেফেলাইটিছত মুঠ 11 গৰাকীয়ে ৰোগ আক্ৰান্ত ইয়াৰে 5 গৰাকী লোক এই ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰাৰ লগতে আন 3 গৰাকী গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ আইচিইউত চিকিৎসাধীন হৈ আছে গোৱালপাৰা জিলাৰ 225খন স্পৰ্শকাতৰ গাঁৱত ফগিং কৰাৰ লগতে 206খন সজাগতা সভা অনুষ্ঠিত কৰা হৈছে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত অধিক সতৰ্কতা অৱলম্বন কৰা হৈছে ৰাজ্যত জাপানীজ এনকেফেলাইটিছ ৰোগৰ সমান্তৰালকৈ বিয়পিছে মাৰাত্মক সোৱাইন ফ্লু এই পৰ্যন্ত ৰাজ্যত H1N1 ইনফ্লুৱেঞ্জাত 51 গৰাকী আক্ৰান্ত হোৱাৰ লগতে মৃত্যু এগৰাকী ৰোগীৰ কামৰূপ মহানগৰত সৰ্বাধিক 34 গৰাকী ৰোগী সোৱাইন ফ্লুত আক্ৰান্ত H1N1 ইনফ্লুৱেঞ্জাৰ পৰা বাচিবৰ বাবে সঘনে হাত পৰিষ্কাৰ কৰি ধোৱা মাস্ক পৰিধানৰ পৰামৰ্শ চিকিৎসকৰ অতিপাত জ্বৰ কণ্ঠনলী শুকাই যোৱা কাহ হাঁচি দুৰ্বলতা আৰু এলাহ ভাৱ থকাটো হৈছে H1N1 ইনফ্লুৱেঞ্জাৰ সোৱাইন ফ্লুৰ লক্ষণ জাপানীজ এনকেফেলাইটিছৰ সমান্তৰালকৈ ৰাজ্যত বিয়পা সোৱাইন ফ্লুক লৈ আতংকিত সাধাৰণ লোক আৰু ইয়াকে লৈ ৰাজ্যৰ স্বাস্থ্য বিভাগে জাৰি কৰিছে হাই এলাৰ্ট চিকিৎসালয়সমূহত H1N1 ইনফ্লুৱেঞ্জাৰ পৰ্যাপ্ত ঔষধ মজুত ৰাখিবলৈ জাৰি কৰা হৈছে নিৰ্দেশনা এই পৰ্যন্ত সোৱাইন ফ্লুত আক্ৰান্ত হোৱা জিলাকেইখন হৈছে বৰপেটা দৰং কামৰূপ নগাঁও গোৱালপাৰা এজনৰ দেহৰ পৰা আনজনৰ দেহলৈ বীজাণুবিধ সংক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে জনসাধাৰণে গ্ৰহণ কৰিব লাগিব সজাগতা হিমচিংকাৰ জোৱাই শিৱ হালালকাৰ ষড়যন্ত্ৰ বলি ৰাজেশ হিমচিংকা এই বিস্ফোৰক অভিযোগ তেওঁৰ পত্নী পুনম নাথৰ শিৱ হালালকাৰে আমচৈৰি পঠিয়াইছে ৰঞ্জন খেমানী কাৰ্তিক ৰয় আৰু ৱাহিদা বেগম লস্কৰক ৰঞ্জন খেমানী কাৰ্তিক ৰয় ৱাহিদা বেগম ওৰফে সুহানী লস্কৰে নিশ্বাসভক্ত অৱস্থাত হিমচিংকাক জোৰ কৰিছিল মাৰণাস্ত্ৰ দেখুৱাবলৈ নিচাসক্ত অৱস্থাত হিমচিংকাই মাৰণাস্ত্ৰ দেখুৱাওঁতে সংঘটিত হয় এই ঘটনা শিৱ হালালকাৰৰ পৰিকল্পনা অনুসৰি ৰঞ্জন আৰু কাৰ্তিকে ৰচিছিল ষড়যন্ত্ৰ শিৱ হালালকাৰে সম্পত্তিৰ বাবে ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ শিৱ হালালকাই এইবিলাক কৰি আছে শিৱ হালালকাই এইবিলাক কৰিব বিচাৰি আছে সেইকাৰণে মই আপোনালোকৰ আগত সাংবাদিকৰ ওচৰত এটাই ৰিকুৱেষ্ট আপোনালোকে সঁচাটো দেখুৱাওক শিৱ হালালকা আগতে কি আছিল 5 বছৰ আগত এতিয়া কি ৰাজেশ হিমচিংকাৰ পৰা তেখেতে শিৱ হালালকাই গোটেই নকলি সাইন কৰি সব প্ৰপাৰ্টি তেখেতক লৈ লৈছে দুদিনৰ অক্ৰজিমত বিতৰ্কিত ব্যৱসায়ী ৰাজেশ হিমচিংকা ব্যৱসায়ীজনৰ ঘৰত যুৱতী গুলীবিদ্ধ হোৱা ঘটনাৰ অভিযোগত উত্তৰ গুৱাহাটী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ পিছত অসুস্থতাৰ বাবে জিএমচিএছত ভৰ্তি কৰিছিল ব্যৱসায়ীগৰাকী স্বাস্থ্যৰ অৱস্থা উন্নত হোৱাৰ পিছতে মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় বিতৰ্কিত ব্যৱসায়ীজনক আদালতে দুদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে ব্যৱসায়ীজনক কলাইগাঁও জঘন্য কাণ্ডৰ লগত জড়িত কাজল ভূঞাক বিচাৰি আৰক্ষীৰ অভিযান নিশা চিপাজাৰ দক্ষিণ চুবুৰী ঘৰত চলিল অভিযান 3 দিন ধৰি ঘৰত নাই অভিযুক্ত কাজল ভূঞা ৰমেশ চহৰীয়া পৰিচালনাত সংঘটিত হৈছিল এই ভয়ংকৰ কাণ্ড ঘটনাৰ পিছৰে পৰা বন্ধ হৈ আছে কাজল ভূঞাই দ্ৰুত ফোন কোনোদিন ঘৰৰ বাহিৰত ৰাতি থকাকৈ নিজক কাজল ভূঞা হঠাৎ নিৰ্দেশ হোৱা ঘটনা অধিক সন্দেহৰ সৃষ্টি কৰিছে
যাদৱ চহৰীয়া পৰিয়ালক শিশু বুলি দিবলৈ পৰিচিত কৰিছিল তাৰ পিছতে সংঘটিত হৈছিল বিভৎস ভয়ংকৰ ঘটনা দৰঙৰ কুৰুৱাৰ পৰা ভণ্ড তান্ত্ৰিক কমেশ চহৰীয়া গ্ৰেপ্তাৰ পিছত উত্থাপন হৈছে চিপাজাৰ দক্ষিণ চুবুৰী কাজল ভিয়া নামৰ লোকজনৰ নাম বিভিন্ন লোকৰ পৰা চাকৰিৰ প্ৰলোভন দি লতিখতি খাইছিল কাজল ভূঞা এতিয়া প্ৰশ্ন উঠিছে যাদৱ চহৰীয়া পুত্ৰক ৰেল বিভাগত চাকৰি দিম বুলি ৰমেশ চহৰীয়াই লোৱা 4 লাখ টকাৰ ভাগ পাইছিল নেকি কাজল ভূঞাই পুনৰ শৰাইঘাটত আত্মহত্যাৰ ঘটনা ব্ৰহ্মপুত্ৰ বুকুত জাপ দিলে এজন যুৱকে হোৱাটছআপত ষ্টেটাছ দি জাপ দিলে ব্ৰহ্মপুত্ৰত দলঙৰ তলত উদ্ধাৰ যুৱকৰ জোতা আৰু টুপি সোমবাৰৰ পৰা সন্ধানী যুৱকজনক বিচাৰি অভিযান অব্যাহত আৰক্ষীৰ প্ৰেমজনিত কাৰণত আত্মহত্যাৰ সন্দেহ শৰাইঘাট দলঙৰ পৰা হোৱাটছআপ ষ্টেটাছত বন্ধুবৰ্গক ভালকৈ থাকিবলৈ কৈ উল্লেখ কৰিছিল আত্মহত্যাৰ কথা সামগ্ৰী লাউখোৱাৰ উত্তৰ বেলগুৰিত এগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ নিহত কিশোৰীগৰাকীৰ নাম ৰুমা মণ্ডল জ্যেষ্ঠ ভগ্নীৰ ঘৰৰ সমীপত থকা এটা দ পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হয় কিশোৰীগৰাকীৰ মৃতদেহ নিশা দুৰ্ভাগ্যবশতঃ কিশোৰীগৰাকী পুখুৰীটোত শৰীৰ সমাধি ঘটাৰ সন্দেহ উত্তৰ বেলগুৰি বায়েকৰ ঘৰত বিয়া খাবলৈ গৈছিল কিশোৰীগৰাকী জুৰিয়াত পঞ্চায়ত সভাপতিক আক্ৰমণ কৰা মূল অভিযুক্ত কাটক উপহিয়াতৰ জুৰিয়া আৰক্ষী অভিযান চলাই আটক কৰে অভিযুক্ত জিয়াবুৰ ৰহমান জিয়াবুৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছিল মাহেৰিপাৰ গাঁও পঞ্চায়তৰ সভাপতি মুজাম্মিল হুছেইন মদ জুৱা ড্ৰাগছ নাৰী সৰবৰাহ আদি অসামাজিক কাৰ্যকলাপত বাধা দিয়াৰ বাবে দ্বিতীয় জিয়াবুৰৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ সভাপতি মুজাম্মিল হুছেইনক সম্প্ৰতি জিয়াবুৰৰ ওপৰত আৰক্ষীৰ জেৰা অব্যাহত বৰপেটাৰ সৰভোগত আৰক্ষীৰ জালত দুটি এটিএম প্ৰবঞ্চ মঙলবাৰে সৰভোগ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জীৱ কুমাৰ দাসৰ নেতৃত্বত আৰক্ষীয়ে আটক কৰে প্ৰবঞ্চক সৰভোগ নগৰৰ চকচকাৰ এটা ষ্টেট বেংকৰ এটিএমৰ পৰা প্ৰবঞ্চনাৰ জাল পেলাই গ্ৰাহকৰ পৰা লুটিছিল ধন এডি প্ৰবঞ্চকে এটিএমৰ পৰা ধন উলিয়াবলৈ অহা লোকক সহায় কৰাৰ চলেৰে দীৰ্ঘদিন প্ৰবঞ্চনা কৰি আহিছে এটিএম কাৰ্ড সলনিৰে নামনি অসমৰ কেইবাখনো জিলাৰ বহু লোকক সৰ্বস্বান্তৰ কৰা এডি প্ৰবঞ্চকক ভিতৰৰে আনানী নামৰ প্ৰবঞ্চকটোৱে কেইদিনমান পূৰ্বে জেলৰ পৰা মুকলি হৈ আহিছিল আৰু এফালে ভিতৰ প্ৰবঞ্চক দুটাৰ পৰা আৰক্ষীয়ে 4খন এটিএম কাৰ্ডৰ সৈতে জব্দ কৰিছে 2টা মোবাইল আৰু 5,000 টকা হাইলাকান্দিৰ সন্তোষ কুমাৰে অসামৰিক হস্পিটেলত উত্তপ্ত পৰিস্থিতি এগৰাকী ৰোগীৰ মৃত্যু কেন্দ্ৰকৈ উত্তপ্ত পৰিস্থিতি চিকিৎসক আৰু নাৰ্ছৰ হেমাহিত ৰোগীৰ মৃত্যুৰ অভিযোগ শ্বাস-প্ৰশ্বাসজনিত ৰোগত অসুস্থ হৈ পৰিছিল মঞ্জুবালা ৰায় মঙলবাৰে পৰিয়ালৰ লোকে ভৰ্তি কৰাই হস্পিটেলত কিন্তু ৰোগীগৰাকীক চিকিৎসক নাৰ্ছে চিকিৎসা প্ৰদান নকৰাৰ বাবে বুধবাৰে মৃত্যু হোৱাৰ অভিযোগ চিচিটিভি কেমেৰাত আবদ্ধ দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্য উদণ্ড বাইক চালকৰ খুন্দাত গুৰুতৰভাৱে আহত এগৰাকী মহিলা ৰাজপথে খোজকাঢ়ি আহি থাকোঁতে পিছফালৰ পৰা মহিলাগৰাকীক তীব্ৰ বেগত খুন্দা মাৰে বাইক আৰোহীয়ে আগষ্ট মাহত গোচৰ ৰুজু হ'ব পাৰে বৰ্তমান ৰাজ্যৰ কেইবাখনো জিলাত কৰ্মৰত বহু সংখ্যক আৰক্ষী বিষয়াৰ বিৰুদ্ধে এইসকল আৰক্ষী বিষয়া গোচৰ তদন্তৰ নামত আশ্ৰয় লৈছিল ভয়ংকৰ জালিয়াতি গোচৰ তদন্ত সম্পূৰ্ণ নকৰাকৈ বিভাগটো এনে বহু তদন্তকাৰী বিষয়াই ভুৱাকৈ শ শ গোচৰ চাৰ্জশ্বিট তথা চূড়ান্ত প্ৰতিবেদন দাখিল কৰা বুলি প্ৰতিবেদনত উল্লেখ কৰা হৈছে নিউজ 18 সম্প্ৰচাৰিত কৰিছিল এই কেলেংকাৰীৰ সম্পূৰ্ণ তথ্য আৰক্ষীৰ ভিতৰত চলি অহা ভয়ংকৰ আৰু বিস্ফোৰক কেলেংকাৰী আৰু প্ৰবঞ্চনাৰ তথ্য পোহৰলৈ আনিছে নিউজ 18 বিশেষ অনুসন্ধানত আশ্চৰ্যজনকভাৱে সন্ত্ৰাসবাদমূলক কাৰ্যকলাপ হত্যাকাণ্ডকে ধৰি বহু গুৰুত্বপূৰ্ণ গোচৰ চাৰ্জশ্বিট দিয়া বুলি কাগজৰ কলমে দেখুৱাই গৃহ বিভাগক ভুৱা প্ৰতিবেদন দি আহিছে বহু আৰক্ষী বিষয়াই যোৰহাট জিলাৰে কেইখনমান থানা আৰু আৰক্ষী চকীৰ সহস্ৰাধিক গোচৰ সংঘটিত হৈছে এনে ঘটনা কিন্তু শেহতীয়াকৈ যোৰহাট জিলাত পোহৰলৈ অহা এই ঘটনাৰ পিছত কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে শীৰ্ষ আৰক্ষী বিষয়াই যোৰহাটৰ সহস্ৰাধিক গোচৰত এনে ঘটনা সংঘটিত কৰা অৰ্ধশতাধিক আৰক্ষী বিষয়াক 15 জুলাইৰ পৰা 10 আগষ্টৰ ভিতৰত এই গোচৰসমূহৰ তদন্ত সম্পূৰ্ণ কৰি প্ৰতিবেদন দাখিল কৰিবলৈ সময়সীমা বান্ধি সকলোৰে পৰা আণ্ডাৰটেকিং লোৱা হৈছে নিৰ্দিষ্ট সময়ৰ ভিতৰত তদন্ত প্ৰতিবেদন দাখিল কৰিব নোৱাৰিলে তেনে তদন্তকাৰী বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব যোৰহাটত এনে ঘটনা সংঘটিত কৰি যোৱা বহু আৰক্ষী বিষয়া বৰ্তমান অসমৰ বিভিন্ন জিলাত গুৰুত্বপূৰ্ণ পদবীত কাৰ্যনিৰ্বাহ কৰি আছে দুঃসাহসিকতাৰে মাতৃকন্যাৰ প্ৰাণ ৰক্ষা কৰা ছাত্ৰ উত্তম তাঁতিক প্ৰশাসনৰ সম্বৰ্ধনা মিছামাৰী দেওবাৰে ভৰানৈত জাপ দি মাতৃকন্যাক জীৱন্ত উদ্ধাৰ কৰিছিল ছাত্ৰ উত্তম তাঁতী শোণিতপুৰ জিলাৰ মিছামাৰী অঞ্চলৰ দীঘলজুৰি নৈ 2 নম্বৰ ধনখনাগাঁৱৰ বাসিন্দা অঞ্জলি তাঁতী আৰু কন্যা ৰিয়া তাঁতীক ভৰা নৈৰ পৰা 5ম শ্ৰেণীৰ ছাত্ৰ উত্তম তাঁতীয়ে জীৱন্ত উদ্ধাৰ কৰাৰ বাতৰি নিউজ 18ত সম্প্ৰচাৰ হৈছিল নিউজ 18ৰ বাতৰিৰ পিছতে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো স্থান লাভ কৰিছিল এই খবৰে
একেগাঁৱৰ বাসিন্দা নিগ্ৰতাতীৰ পুত্ৰ তথা স্থানীয় বালিসুতি চৰকাৰী নিম্ন বুনিয়াদী বিদ্যালয়ৰ ছাত্ৰ উত্তম তাঁতীৰ দুঃসাহসিকতাৰ পুৰস্কাৰ হিচাপে ঠেলামাৰ ৰাজচক্ৰ কাৰ্যালয় বিষয়া তথা দণ্ডাধীশ লক্ষ্যজ্যোতি দাসে ছাত্ৰগৰাকীৰ ২ নম্বৰ ধনখনা গাঁৱৰ নিজা বাসগৃহত উপস্থিত হৈ এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনায় উত্তম তাঁতীক সম্বৰ্ধনা জনোৱাৰ লগতে আৰ্থিক সাহায্য প্ৰদান কৰি লক্ষ্যজ্যোতি দাসে কয় যে তেওঁ এই দুঃসাহসিকতাত দুজনৰ প্ৰাণ ৰক্ষা কৰা বিষয়টো তথা সাহসিকতা বঁটাৰ বাবে জিলা উপায়ুক্তৰ জৰিয়তে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰা হ'ব দুলীয়াজনৰ পিপলতলত টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰে 6 জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত পুৱাৰে পৰা 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠন টাই আহোম জনগোষ্ঠীৰ লগতে 6 জনগোষ্ঠীক জনজাতিকৰণৰ নামত তেওঁলোকে যি চৰম ভেকু ভাওনা কৰি আহিছে তেওঁলোকে 6 জনগোষ্ঠীৰ আবেগ অনুভূতিক লৈ যি লৰা ধেমালি কৰিছে এই যি প্ৰতিবাদত সৰু টাইম ছাত্ৰ কমিটিৰ আহ্বান মৰ্মে আমি দুলীয়া জনজাতি টাইম ছাত্ৰ সন্থাই আজি প্ৰতিবাদী অৱস্থাত আমি কাৰ্যসূচী হাতত লৈছোঁ গোৱালপাৰাত অংগনবাদী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ 3টা দাবীৰে আজি গোৱালপাৰা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত অংগনবাদী কেন্দ্ৰৰ 5 শতাধিক কৰ্মী সহায়িকাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে অংগনবাদী কৰ্মীসকলৰ নিয়মীয়া কৰ্মসূচীৰ স্বীকৃতি পেঞ্চনৰ ব্যৱস্থা মাননি পৰিৱৰ্তে মজুৰি দিয়াৰ দাবী এই চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী মহাশয়ে বেটি বাঁচাও বেটি পঢ়াও আঁচনিৰ জৰিয়তে বহুত টকা খৰচ কৰিছে কিন্তু আমাৰ এই অংগনবাদী কৰ্মী সহায়িকাসকলক তেওঁলোকক দিবলৈ পইচা নাই আমি যেনিবা তেওঁলোকৰ বেটি নহয় মূলতঃ 3টা দাবীৰে আমি আজি এই আন্দোলনৰ কাৰ্যসূচী লৈছোঁ সহস্ৰাধিক আদিবাসীৰ প্ৰতিবাদত কপিল বিশ্বনাথ আদিবাসী ভূমি সুৰক্ষা সমিতিৰ উদ্যোগত ধৰ্ণা কাৰ্যসূচী বনভূমিত মাটি অধিকাৰ দাবীত বিশ্বনাথ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত এই ধৰ্ণা কাৰ্যসূচী গত সময়ত আমি ইতিমধ্যে জিলা উপায়ুক্ত কাৰ্যালয়ৰ পৰা গম পাইছিলোঁ যে বহুখিনি আদিবাসী বনাঞ্চলত বসবাস কৰা আদিবাসীসকলৰ ভূমি আবেদন যি নাকচ কৰা হৈছে যিহেতু বন অধিকাৰ অধিনিয়ম 2006 তহত অনুসূচিত জনজাতি আৰু অন্যান্য পৰম্পৰা বন নিবাসীসকলক একেলগে সমান অধিকাৰ প্ৰদান কৰা হৈছিল তাৰ সত্ত্বেও কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ ষড়যন্ত্ৰ আৰু বিগত চৰকাৰৰ আদিবাসী বিৰোধী নীতিৰ ধ্বংসৰ বাবে বহুখিনি আবেদন বৰ্তমান খাৰিজ হৈছে চৰকাৰৰ স্বচ্ছতা অভিযানক ভেঙুচালি তিনিচুকীয়া পৌৰসভাৰ উজনি অসমৰ বাণিজ্যৰ প্ৰাণকেন্দ্ৰ তিনিচুকীয়া সম্পত্তি জাবৰ নগৰীলৈ ৰূপান্তৰ শেহতীয়াকৈ দি থকা নেৰানেপেৰা বৰষুণ পৌৰসভাৰ চাফাই কৰ্মী অমনোযোগিতাৰ বাবে চহৰখনৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে জাবৰৰ দম চহৰ মাজমজিয়াত অৱস্থিত পৰিবহণ নিগমৰ কাৰ্যালয়ৰ সমীপত জাবৰৰ বাবে কদৰ্য ৰূপ ধাৰণ কৰিছে নুমলীগড় বুঢ়া গোহাঁইঘাট অঞ্চলত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীৰ জাকে ভাঙি তহিলং কৰিলে বুঢ়া গোহাঁইঘাট মধ্য ইংৰাজী বিদ্যালয় গৃহ লগতে বিদ্যালয়খনৰ মধ্যাহ্ন ভোজনৰ চাউল খাই অনিষ্ট কৰে হাতীৰ জাকে গহপুৰত এটা বন্যহস্তী চলাইছে ট্ৰাক দৃষ্টিশক্তিহীন বন্যহস্তীটোৱে জনাঞ্চলত প্ৰৱেশ কৰি মুক্তভাৱে বিচৰণ কৰি থকাৰ ফলত ভীতিগ্ৰস্ত হৈ পৰিছে গহপুৰৰ দক্ষিণাঞ্চলবাসী ধুবুৰী জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এখন বিশুদ্ধ খোৱাপানী আঁচনি ধুবুৰী জিলাৰ তামাৰহাট থানাৰ হাতীধুৰাৰ অক্সিগুৰি গাঁৱত আছে বিশুদ্ধ খোৱাপানী যোগান আঁচনি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কৰ্তৃপক্ষৰ চৰম অৱহেলাত দিনক দিনে বন্ধ হোৱাই নহয় আঁচনিখনত সংযুক্ত হৈ থকা উচ্চ ক্ষমতা সম্পন্ন মেচিন পাইপ নলা টেপ ফিল্টাৰ আদি জহিকৈ জৰাজীৰ্ণ ৰূপ ধাৰণ কৰিছে বিশুদ্ধ খোৱাপানীৰ অভাৱত বৃহত্তৰ এলেকাৰ ৰাইজে আইৰণযুক্ত বিষাক্ত পানী সেৱন কৰি বিভিন্ন জটিল ৰোগত ভুগি আহিছে এতেবে বিশুদ্ধ খোৱাপানীৰ বাবে গাঁৱৰ ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে নগাঁৱৰ বেবেজিয়াত অনুষ্ঠিত হ'ল এখন ব্যতিক্ৰমী বিবাহলৈ অহা প্ৰতিগৰাকী অভ্যাগতক যচা হৈছে গছপুলি কাৰোবাক যদি দিয়া হৈছে চন্দন গছৰ পুলি কোনোবাই পাইছে অৰ্জুন গছৰ পুলি ৰাজ্যৰ চৌদিশে বন ধ্বংসৰ অঘোষিত প্ৰতিযোগিতাৰ মাজত এখন বিবাহত দৰা কইনাৰ ব্যতিক্ৰমী প্ৰয়াস বিয়াত দৰা কইনাক আশীৰ্বাদ দিবলৈ অহা প্ৰতিগৰাকী লোককে গছপুলি উপহাৰ হিচাপে দিছে জিতুল দাস আৰু পিংকি দাসে জিতুল দাস আৰু পিংকি দাসৰ বিবাহ অনুষ্ঠানত উপস্থিত হৈ প্ৰাক্তন বনমন্ত্ৰী ৰকিবুল হুছেইনে দৰা কইনাৰ পৰা গ্ৰহণ কৰিছে এটি গছপুলি জিতুল দাসে লোৱা ব্যতিক্ৰমী পদক্ষেপক প্ৰশংসা কৰিছে বিবাহ অনুষ্ঠানত উপস্থিত থকা সকলে বাঁহ বেতৰ বহুবোৰ সা সঁজুলি নিৰ্মাণত সিদ্ধহস্ত হৈ পৰিছে নগাঁৱৰ একাংশ বিশেষভাৱে সক্ষম লোক ৰাজ্য চৰকাৰৰ অসম দক্ষতা বিকাশ অভিযানৰ অধীনত টাৱাৰটি ডেভেলপমেণ্ট ফাউণ্ডেশ্যনৰ উদ্যোগত নগাঁও পুৰণি গুদামত বিশেষভাৱে সক্ষম লোকসকলক বিভিন্ন ক্ষেত্ৰত দক্ষতা বিকাশৰ বাবে দিয়া হৈছে প্ৰশিক্ষণ কেইমাহমান পূৰ্বে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা এই প্ৰশিক্ষণ কেন্দ্ৰটো
ইতিমধ্যে দক্ষতা বিকাশৰ প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা প্ৰশিক্ষণ গ্ৰহণ কৰি বাঁহ বেতেৰে বিভিন্ন সঁজুলি তৈয়াৰ কৰিছে বিশেষভাৱে সক্ষম লোক পৰৱৰ্তী সময়ত বহুকেইবিধ সঁজুলি নিৰ্মাণৰ প্ৰশিক্ষণ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পাক মুহূৰ্তত আয়োজন কৰা হয় প্ৰশিক্ষাৰ্থীসকলৰ দ্বাৰা প্ৰস্তুত কৰা বিভিন্ন প্ৰকাৰৰ বাঁহ বেতৰ সা সঁজুলি প্ৰদৰ্শনী পুৰণিগুদামৰ পাৰঘাটত বৃহত্তৰ নগাঁও জিলাৰ বিভিন্ন ঠাইত প্ৰায় 90 জনকৈ বিশেষভাৱে সক্ষম লোকক একেলগে সংগঠনটোৱে বিভিন্ন দিশত প্ৰশিক্ষণ দিছে কিন্তু পৰৱৰ্তী সময়ত কেন্দ্ৰটোত প্ৰশিক্ষণৰ বাবে প্ৰশিক্ষাৰ্থীৰ সংখ্যা 120 জনলৈ বৃদ্ধি পায় বাদুলিয়াৰ মৌমাখি আশ্ৰয়স্থলী ওদালগুৰি পানীৰ আৰক্ষী থানাৰ চৌহদৰ গছবোৰ সুদীৰ্ঘ দিন ধৰি আশ্ৰয় গ্ৰহণ কৰি আহিছে এইসমূহ বাদুলি আৰু মৌমাখিয়ে জনসাধাৰণৰ সমান্তৰালকৈ আৰক্ষী থানাখনে সুৰক্ষা দিছে হাজাৰ হাজাৰ বাদুলি আৰু মৌমাখি শিৱসাগৰ জিলাৰ হাজৰা প্ৰেছ ক্লাবৰ এটা বছৰ সম্পূৰ্ণ প্ৰেছ ক্লাবটোৰ প্ৰথম বাৰ্ষিকী প্ৰতিষ্ঠা দিৱস হাজৰা মধ্য অসমীয়া বিদ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠানৰ লগত সংগতি ৰাখি বৃক্ষৰোপণ পতাকা উত্তোলন ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকন সাধুকোৱা প্ৰতিযোগিতাৰ লগতে বাতৰি পৰিৱেশন প্ৰতিযোগিতা অনুষ্ঠিত হয় গ্ৰীষ্মকালীন বন্ধৰ সময়ত গহপুৰ এখন ব্যক্তিগত কণ্ঠৰ বিদ্যালয়ৰ ব্যতিক্ৰমী পদক্ষেপ গহপুৰৰ জ্ঞান ভাৰতী পাব্লিক স্কুলত গ্ৰীষ্মকালীন বন্ধ উপলক্ষে 10 দিনীয়াকৈ আয়োজন কৰা হয় নাট কৰ্মশালা সোমবাৰে সামৰণিৰ পৰা কৰ্মশালা অন্তত মঙলবাৰে ছয়দুৱাৰ মহাবিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় অভিনয় আৰু মূকাভিনয় উক্ত অনুষ্ঠানত বিদ্যালয়ৰ কণ ছাত্ৰ ছাত্ৰীসকলে শুভেশ্বৰ দাসৰ ৰচিত সন্ধান নামৰ নাটক পৰিৱেশন কৰাৰ লগতে সমাজলৈ এক শুভ বাৰ্তা কঢ়িওৱা বিষয়ক লৈ মূকাভিনয় প্ৰদৰ্শন কৰে মোবাইলৰ বিভিন্ন ইলেক্ট্ৰনিক মাধ্যমৰ লগত ব্যস্ত হৈ থকা শিশুৰ সুপ্ত প্ৰতিভা বিকাশৰ বাবে গ্ৰীষ্ম বন্ধৰ দিনত এই পদক্ষেপ গ্ৰহণ বিদ্যালয় কৰ্তৃপক্ষৰ অপ্ৰতিৰোধ ফুটবলাৰ সুনীল ছেত্ৰীলৈ বৰ্ষশ্ৰেষ্ঠ ফুটবলাৰ সন্মান এআইএফএফে ষষ্ঠবাৰলৈ এই স্বীকৃতি প্ৰদান কৰিছে 34 বছৰীয়া ষ্ট্ৰাইকাৰগৰাকীলৈ 2007 2011 2013 2014 2017 চনতো বঁটা জিকিছিল ভাৰতৰ অধিনায়কজনে মণিপুৰ খেলুৱৈ আশালতা দেৱীলৈ শ্ৰেষ্ঠ মহিলা ফুটবলাৰ সন্মান এআইএফএফে এই সন্মানীয় স্বীকৃতি প্ৰদান কৰিছে উত্তৰ পূবৰ খেলুৱৈগৰাকীক লগতে ইমাৰ্জিং পুৰুষ ফুটবলাৰ সন্মান আব্দুল সামাদুলি আৰু ডাংমিং গ্ৰেছে জিনিছে মহিলা ইমাৰ্জিং প্লেয়াৰৰ সন্মান নলবাৰী গৰ্ডন খেলপথাৰত অনুষ্ঠিত 40 সংখ্যক সদৌ অসম আন্তঃজিলা ছিনিয়ৰ পুৰুষ মহিলাৰ বক্সিং প্ৰতিযোগিতাৰ সামৰণি প্ৰতিযোগিতাৰ বিভিন্ন কেটেগৰীৰ ফাইনেল খেলসমূহ সমাপ্ত হোৱাৰ পিছত মঙলবাৰে বঁটা বিতৰণী সভা অনুষ্ঠিত হয় জনপ্ৰিয় ৰেপাৰ হানি সিঙৰ বিৰুদ্ধে গোচৰ পঞ্জাবৰ মুখালি থানাত ৰুজু কৰা হৈছে গোচৰ পঞ্জাব মহিলা আয়োগে সিঙৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল সদ্য মুক্তিপ্ৰাপ্ত মখনা নামৰ গীতত ব্যৱহৃত কথাংশৰ বিৰুদ্ধে ক্ষুব্ধ মহিলা আয়োগ বিহাৰৰ অপসাৰিত বিজেপি বিধায়কৰ বিতৰ্কিত ভিডিঅ' তোলপাৰ লগাইছে ছচিয়েল মিডিয়া বিজেপিৰ পৰা অপসাৰণ কৰা বিধায়ক প্ৰণৱ সিং চাম্পিয়নে হাতত পিষ্টল বন্দুক লৈ নৃত্য কৰা দৃশ্য ভাইৰেল হৈছে ছচিয়েল মিডিয়াত সুৰাৰগী মাতল হৈ হাতে হাতে পিষ্টল বন্দুক লৈ নৃত্য কৰিছে বিধায়ক প্ৰণৱ সিং চাম্পিয়নে এগৰাকী জনপ্ৰতিনিধিৰ কাৰ্যক একেমুখে ধিক্কাৰ দিছে সকলোৱে পশ্চিমবংগৰ নেতাজী সুভাষ চন্দ্ৰ বসু আন্তৰ্জাতিক বিমানবন্দৰত অঘটন এগৰাকী স্পাইচ জেটৰ টেকনিচিয়ানে মৃত্যুক সাৱটি লৈ মূল গ্ৰেডৰ মেৰামতিৰ সময়তে আবদ্ধ হৈ মৃত্যু ঘটে লোকজনৰ অগ্নি নিৰ্বাপকৰ দলৰ প্ৰচেষ্টাত মৃতদেহ উদ্ধাৰ কৰা হয় দ্ৰুতচান্দ্ৰৰ আন এক কৃতিত্ব ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছত 100 মিটাৰ জহিলে স্বৰ্ণৰ প্ৰথমগৰাকী ভাৰতীয় ৰূপে মেগা প্ৰতিযোগিতাৰ শ্ৰেষ্ঠত্ব অৰ্জন দ্ৰুতিৰ বেংগালুৰুৰ পুলকেশী নগৰত কহিল এটা নিৰ্মীয়মান অট্টালিকাটোত কাম চলি থকা সময়ত সংঘটিত হয় এই দুৰ্ঘটনা নিহত এজন শ্ৰমিক পিছত উদ্ধাৰকাৰীদলে অভিযান চলাই উদ্ধাৰ কৰে শ্ৰমিকজনৰ মৃতদেহ কানাডাৰ পৰ্টেজ এভিনিউ হোটেল প্ৰাংগণত জৰুৰীকালীন অৱস্থা অহৰহ হৈ থকা গেছ নিৰ্গমনৰ বাবে সষ্টম প্ৰশাসন অগ্নিনিৰ্বাপক বাহিনীৰ বাহন এম্বুলেন্সকে ধৰি জৰুৰীকালীন সকলো সেৱাৰ ব্যৱস্থা কৰা হৈছে ভয়ংকৰ বনজুয়ে চানি ধৰিছে ৰাছিয়াৰ চাইবেৰিয়া হঠাৎ বনাঞ্চলত লগা জুয়ে তৎমুহূৰ্ততে চানি ধৰিলে সমীপৰ এটা জনাঞ্চল প্ৰশাসনে ইতিমধ্যে সহস্ৰাধিক লোকক সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰিছে আমেৰিকাৰ নেব্ৰাস্কাত কৃত্ৰিম বান মুকলধাৰ বৰষুণৰ পাছত অঞ্চলটোৰ সৃষ্টি হৈছে কৃত্ৰিম বানত বুৰ পৰিছে শতাধিক ঘৰ মাৰ্কিন যুক্তৰাষ্ট্ৰ ৱেষ্টলেণ্ডৰ মাতৃ পালন কণ শিশুৰ পৰা ডেকা গাভৰু সকলো অংশ লৈ উৎসৱত প্ৰতি বছৰে এইবাৰো বোমা পানীৰ মাজত খেলা খেলিলে শতাধিক লোকে শৰীৰৰ অৱসাদ আৰু বিভিন্ন ৰোগ নিৰাময়ৰ বাবে পালন কৰা হয় এই দিন আৰু এই লগতে সময় ছুপাৰফাষ্ট টাইম তেওঁ পাপি তেলৱাৰ নমস্কাৰ